নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ NRETP কি আৰু BDSP কি। যেহেতু আপোনালোক বহুতে এই সম্পৰ্কত আলোচনা কৰিবলৈ কৈছিল, গতিকে আজি ভিডিঅ'টোত আমি সেই সম্পৰ্কে আলোচনা কৰিম। নেশ্যনেল ৰুৰেল ইকনমিক ট্ৰেন্সফৰমেশ্যন প্ৰজেক্ট কি আৰু BDSP কি। BDSP হ'ল বিজনেছ ডেভেলপমেণ্ট ছাৰ্ভিচ প্ৰভাইডাৰ। এতিয়া এই বিজনেছ ডেভেলপমেণ্ট ছাৰ্ভিচ প্ৰভাইডাৰবিলাক বিশেষকৈ আত্মসহায়ক গোটৰ মহিলাসকলে কৰিব পাৰে। এইটো এটা চাকৰি হয়, যদিও ইয়াত উদগনিমূলকভাৱে পে'মেণ্ট কৰা হয়, কিন্তু এই চাকৰিটো কৰিও আপোনালোকে যথেষ্টখিনি ইনকাম কৰিব পাৰে। ভাৰতবৰ্ষৰ গ্ৰাম্য অৰ্থনীতি সবলীকৰণৰ উদ্দেশ্য আগত ৰাখি যিহেতু 2011 চনতেই নেশ্যনেল ৰুৰেল লিভলিহুড যি প্ৰজেক্ট হয়, সেই প্ৰজেক্টটো ভাৰত চৰকাৰে গ্ৰহণ কৰিছিল বিশ্ব বেংকৰ সহযোগত। বিশ্ব বেংকে এই প্ৰজেক্টটোৰ বাবে $500 মিলিয়ন চুক্তি কৰিছিল। আৰু তাৰ পৰৱৰ্তী পৰ্যায়ত অৰ্থাৎ 2018 চনত বিশ্ব বেংকৰ সহযোগত ভাৰত চৰকাৰে নেশ্যনেল ৰুৰেল ইকনমিক ট্ৰেন্সফৰমেশ্যন প্ৰজেক্টটো গ্ৰহণ কৰিছে। আৰু এই প্ৰজেক্টটোৰ বাবে বিশ্ব বেংকে খৰচ কৰিব $250 মিলিয়ন। এতিয়া চাওক, এই যিটো প্ৰজেক্ট হয়, এই প্ৰজেক্টটোৰ মূল উদ্দেশ্য কি? যিহেতু এই প্ৰজেক্টটোৰ উদ্দেশ্যখিনিও সেই NRLMৰ যিটো উদ্দেশ্য, সেই উদ্দেশ্যটোৰ সৈতে একেই হয়। মাত্ৰ NRLMে বিশেষভাৱে HSG গঠনত গুৰুত্ব দিয়ে আৰু সেই HSG গোটৰ যিসকল মহিলা আছে, সেই মহিলাসকলক লৈ পেলাই নেশ্যনেল ৰুৰেল ইকনমিক ট্ৰেন্সফৰমেশ্যনে বিশেষভাৱে গ্ৰাম্য অঞ্চলত বিজনেছ কেনেকৈ কৰিব, মানে ব্যৱসায় কেনেকৈ কৰিব, যিকোনো ধৰণৰ দ্ৰব্য সামগ্ৰী, কুটিৰ শিল্পই হওক বা ক্ষুদ্ৰ উদ্যোগেই হওক, কেনেকৈ প্ৰতিষ্ঠা কৰিব, তাৰ লগতে এই উদ্যোগসমূহৰ পৰা তেওঁলোকে কেনেকৈ লাভ অৰ্জন কৰিব, এই ক্ষেত্ৰত বিশেষভাৱে নেশ্যনেল ৰুৰেল ইকনমিক ট্ৰেন্সফৰমেশ্যন প্ৰজেক্টে কাম কৰে। এতিয়া এই মহিলাসকলক সংঘবদ্ধ কৰি কাম কৰাবৰ বাবে নেশ্যনেল ৰুৰেল ইকনমিক ট্ৰেন্সফৰমেশ্যন প্ৰজেক্টৰ আণ্ডাৰত BDSP নিয়োগ কৰা হয়। এই BDSP সকল হ'ল বিজনেছ ডেভেলপমেণ্ট ছাৰ্ভিচ প্ৰভাইডাৰ, অৰ্থাৎ এওঁলোকে ব্যৱসায় উন্নতিকৰণৰ বাবে সেৱা আগবঢ়ায়। অৰ্থাৎ এই BDSP সকলৰ দ্বাৰা গ্ৰাম্য অঞ্চলৰ মহিলাসকলক উদ্যোগীকৰণৰ ক্ষেত্ৰত উৎসাহ যোগোৱা হয় আৰু তেওঁলোকে কেনেকৈ ক্ষুদ্ৰ ক্ষুদ্ৰ দ্ৰব্য সামগ্ৰীৰ পৰাই এটা উদ্যোগ গঢ়ি তুলিব পাৰে, সেই ক্ষেত্ৰত তেওঁলোকক প্ৰশিক্ষণ দি তেওঁলোকক সংঘবদ্ধ কৰা হয়। এতিয়া আপুনি যদি BDSP হ'ব খোজে, তেতিয়াহ'লে কি কি যোগ্যতা লাগিব আপুনি চাব পাৰে আৰু বয়স কিমান আপোনাৰ হ'ব লাগিব, লগতে আপুনি কেনেকৈ দৰমহাটো পাব, সেই সম্পৰ্কে বিতংভাৱে আলোচনা কৰা হ'ল। গ্ৰেজুৱেশ্যন ইন এনি ছাবজেক্ট প্ৰিফাৰেবলি কমাৰ্চ বেকগ্ৰাউণ্ড। আৰু প্ৰথম হ'ল কি, আপুনি স্নাতক হ'ব লাগিব। ইয়াৰ লগত এটা কথা যে ইয়াত প্ৰথম প্ৰিফাৰেঞ্চ দিয়া হয় HSGৰ লগত জড়িত মহিলাসকলক, সেই কথাটো আপোনালোকে মনত ৰাখিব। BDSP নিযুক্তিৰ বাবে আপুনি প্ৰথমতেই আত্মসহায়ক গোটৰ লগত জড়িত হ'লে আপোনাক প্ৰিফাৰেঞ্চ দিয়া হ'ব। আৰু যদি আপুনি গ্ৰেজুৱেট হয়, আৰু গ্ৰেজুৱেট যদি আপুনি কমাৰ্চৰ হয়, মানে বাণিজ্য শাখাৰ যদি আপুনি স্নাতক হয়, তেতিয়াহ'লে আপোনাক প্ৰিফাৰেঞ্চ কৰিব। নেক্সটটো চাওক, শ্বুড হেভ এন এপ্টিটিউড ফৰ মেথছ এণ্ড বিজনেছ আণ্ডাৰষ্টেণ্ডিং। অৰ্থাৎ BDSP হ'বৰ বাবে আপোনাৰ অংক আৰু ব্যৱসায়িক যিখিনি জ্ঞান, সেইখিনি আপোনাৰ থাকিব লাগিব। নেক্সট আহিলে কেপেবল অফ কমিউনিকেশ্যন ইন লোকেল ডাইলেক্ট, অৰ্থাৎ আপোনাৰ যি স্থানীয় ভাষা, সেই স্থানীয় ভাষাত আপুনি যোগাযোগ কৰিব পৰা হ'ব লাগিব। নেক্সট, উইলিং টু ৱৰ্ক এটলিষ্ট 15 days এ মন্থ। আপুনি মাহটোৰ 15 দিন হ'লেও কাম কৰিব লাগিব, ইচ্ছা থাকিব লাগিব। মানে মাহটোত আপুনি গোটেই দিনবিলাক কাম কৰিব নালাগে, কিন্তু 15 দিন হ'লেও আপুনি কাম কৰিব লাগিব। ৰেচিডেণ্ট অফ কনচাৰ্ণ NRETP ব্লক, আপুনি যিটো ব্লকৰ হয় সেই ব্লকৰে আপুনি বাসিন্দা হ'ব লাগিব। নেক্সটটো চাওক, বেছিক কম্পিউটাৰ এণ্ড স্মাৰ্টফোন অপাৰেটেড স্কিল, অৰ্থাৎ আপোনাৰ কম্পিউটাৰ আৰু স্মাৰ্টফোন আপুনি চলাব পৰা হ'ব লাগিব। মানে আপোনাৰ সেইখিনি যিখিনি বেছিক জ্ঞান সেইখিনি থাকিব লাগিব। এজ লিমিট চাই থওক, মিনিমাম 25 years এণ্ড মেক্সিমাম 45 years। এই যদি BDSP পদবিলাকত আপুনি নিযুক্তি পায়, তেতিয়াহ'লে আপোনাৰ পে'মেণ্টটো কেনেকুৱা হ'ব? যিহেতু কনচলিডেটেড পে'মেণ্ট আপোনালোকক পে' দিয়া হ'ব, গতিকে মানে ইয়াত দৰমহাৰ ছিষ্টেম নহয়, পাৰ ডে' পে'মেণ্ট হয়। গতিকে প্ৰতিদিনে আপুনি যিদিনা কাম কৰিব সেইদিনা আপুনি 300কৈ টকা পাব। মাহটোত 15 দিন কাম কৰিব লাগে আৰু আপোনাক পাৰ ডে' 300কৈ দিয়া হ'ব।
যদি আপুনি BDSP পদত কাম কৰিব খোজে তেতিয়াহ'লে আপুনি ৰিক্ৰুইটমেণ্ট ঘোষণা কৰালৈ ৰ'ব লাগিব যিহেতু বা ব্লক পৰ্যায়তো আপোনালোকে খবৰ কৰিব পাৰে কিন্তু অন্যান্য ৰাজ্যবিলাকত BDSPৰ বাবে বিজ্ঞাপন জাৰি কৰে আৰু আমাৰ ইয়াত এতিয়ালৈকে BDSP সকলক কেনেকৈ নিযুক্তি দিছে সেই সম্পৰ্কে মই পাছৰ ভিডিঅ'ত আপোনালোকক জনাবলৈ চেষ্টা কৰিম কিন্তু আপুনি যদি BDSP হ'ব খোজে তেতিয়াহ'লে প্ৰথমতে আপুনি খবৰ কৰিব লাগিব আপোনাৰ ব্লকত এই প্ৰজেক্টটোৰ কাম চলিছে নে নাই সেই সম্পৰ্কে আপুনি জানিব লাগিব তাৰ পাছতহে আপুনি BDSP পদৰ বাবে আবেদন কৰিব পাৰিব গতিকে আজি ভিডিঅ'টোত আমি ইমানখিনি কথাই আলোচনা কৰিছোঁ যদি আপোনালোক উপকৃত হৈছে কমেণ্ট কৰি জনাব ধন্যবাদ